গৰাখহনীয়াত আমি গৰাখহনীয়াৰ প্ৰবলত আমি ঘৰ বাৰী আমাৰ চব ভাঙি গৈছিল। কিমান চনত বুলি কিমান 79 চনত 79 চনত আমি যেতিয়া মাথোৱাৰী পৰা আকৌ পুৰাণ এই পথাৰৰ মাটিত ঘৰ বান্ধি এনে বহুত হাৰাশাস্তি খাই আছোঁ। তাৰপিছত আমি এনেস্থলত ইমান হাৰাশাস্তি খোৱাৰ পিছত আমি জামবাৰীত মাটি কিনিলোঁ, আমিৰৰ মাটি, আৰু তেওঁ আমাক 80 চনতে দলিন কৰি দিছে। আৰু তেওঁ কিনা দলিন এখন আছে, সেই দিনৰ পৰা আমি খাজানাও দি আছোঁ। আৰু আমাৰ গাঁৱৰ মানুহবিলাকে চবে জানে মাটিখিনি কিনা, আৰু ঘৰ দুৱাৰ আমাৰ হৈছে তামোল গছ বিৰিখ আমাৰ চব হৈ গৈছে, পুৰণা হৈ গৈছে বস্তু, আমাৰ তাতে কোনো অসুবিধা নাই। এতিয়া ইণ্ডাষ্ট্ৰী অধিকৰণত আমাৰ মাটিখিনি তেওঁলোকে ইণ্ডাষ্ট্ৰীত ল'লে। এতিয়া আমি আমাৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা, আমি যাম কওক এতিয়া আমাৰ কোনো ৰাস্তা নোহোৱা গৈছে। এতিয়া আপোনালোকৰ যে এই মাটিখিনি ইণ্ডাষ্ট্ৰী ল'লে, ইণ্ডাষ্ট্ৰী আপোনালোকক বিনিময় দিছে নাই মূল্য? একো বৰ্তমান একো বিনিময় দিয়া নাই, মাটিৰ মালিককহে বিনিময় দিব বোলে। মাটিটো কাৰ নামত আছে? মাটিটো আছিল আমিৰৰ নামত। আমিৰৰ নামত, কিন্তু আমিৰে আপোনালোকক যে দলিন দিছে, এই দলিনটো এতিয়াও আছে? দলিনখন এতিয়াও, এই দলিনখনে কামত একো দিয়া নাই নেকি? দলিনে একো কামত দিয়া নাই। এই ক্ষেত্ৰত আপুনি কিবা চৰকাৰী কৰ্তৃপক্ষৰ আশ্ৰয় লৈছিলে নেকি? এই পক্ষত আজি ডি চি কৰ্টত আশ্ৰয় লৈছিলোঁ। কি ক'লে? দলিনখন চাইছি, চাই পেলাই মানে একো কোৱা নাই, দলিনৰ একো কাছা দলিনৰ একো নহয় যে তোমালোকে ৰেজিষ্টাৰ কৰা নাই, কোনো নামজাৰি কৰা নাই, এইখিনিয়ে দোষ। বাকী কাগজৰ কাৰণে দোষত আমি দোষণীয়া হোৱা নাই। আৰু তেওঁলোকৰ ল'ৰা ছোৱালী কৈ আছে বোলে আমাৰ এইখন কাগজ নহয়, তেতিয়া তেওঁলোকৰ বয়স সৰু সৰু, আমিৰো ল'ৰাকেইটা একদম সৰু সৰু, তেওঁলোকে এতিয়া নহয় বুলি ক'লে আমি কেনেকৈ মানিম? মাটিৰ মূল্য যদি নাপাওঁ, এতে ফাঁচি দি হওক, বিঘাই হওক, চৰকাৰে গুলি কৰি হওক, যেনেকৈ নহওক আমাক মাৰক, আৰু আমি ইয়াৰপৰা নাযাওঁ। মই এইখিনিয়ে ক'লোঁ, বেছিকৈ নকওঁ আৰু, ইমান কৈ পেলাই কাম নাই মোৰ।